হাই এভৰিৱান, আজি মই আহিছোঁ মোৰ গাঁৱত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। এতিয়া মই যাই আছোঁ নিজৰ ভোট কেন্দ্ৰলৈ ভোট দিবলৈ। আজি গণতন্ত্ৰৰ এটা উৎসৱ, তো এই উৎসৱ অসমত চবে মানি আছে। তো এতিয়া ভোট কেন্দ্ৰৰ ভিতৰলৈকে যাওঁ। ইয়াতে দেখা পাব আপোনালোকে বহুত ডিচিপ্লিনলি বৰষুণৰ মাজতে চবে নিজৰ ভোটাধিকাৰটো সাব্যস্ত কৰি আছে। ভোট দিয়াটো অনলি জাষ্ট আমাৰ দায়িত্ব নহয়, ই আমাৰ অধিকাৰ হয়। তো চবে আহি কিনে মিলিজুলি ভোট দিওঁ, দেশখনক আগুৱাই লৈ যাওঁ। এতিয়া মই নিজৰ ভোটটো দি থৈ আহিলোঁ। এইটো কেৱল এটা চাপ নহয়, ই মোৰ অধিকাৰ আৰু কণ্ঠস্বৰ। ফাইনেলি মোৰ ভোটটো কাষ্ট কৰি আহিলোঁ। তো আপোনালোকেও দলে বলে ওলাই আহক আৰু নিজৰ ভোটাধিকাৰটো সাব্যস্ত কৰক। ধন্যবাদ।